নমস্কাৰ বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে আজি আমি কাৰ ওপৰত আলোচনা কৰিম। আজিৰ আমাৰ এই আলোচনা মূলত পৰীক্ষাৰ ক্ষেত্ৰত সীমাবদ্ধ থাকিব, যিহেতু স্বৰ্গদেউ চাগুণ চুকাফাৰ বিষয়ে আলোচনা কৰিব গ'লে আমি এঘণ্টা বা দুঘণ্টা ঠিক কৰিব নোৱাৰিম। তেওঁৰ কথা আলোচনা কৰিলে আমি কৰিয়ে থাকিব লাগিব, কিন্তু আমি আজিৰ আলোচনা সম্পূৰ্ণ পৰীক্ষাভিত্তিক। যদি আমি পৰীক্ষাভিত্তিক আলোচনা কৰিব যাওঁ, তেতিয়াহ'লে আমাৰ প্ৰথম প্ৰশ্নটো হ'ব যে স্বৰ্গদেউ চাগুণ চুকাফা প্ৰথমতে তেওঁ কোন বংশৰ আছিল, তেওঁ ক'ৰ আছিল, তেওঁ অসমলৈ কেনেকৈ আহিলে, তেওঁ অসমলৈ কিয় আহিলে। ঠিক আছে, এতিয়া যদি আমি ক'বলৈ যাওঁ স্বৰ্গদেউ চাগুণ চুকাফা কোন বংশৰ আছিল, তেতিয়া আমি ক'ম তেতিয়া তেওঁ চান বংশৰ আছিল। আচলতে চান বংশটো হ'ল দক্ষিণ, সেই সময়ত দক্ষিণ পূব এছিয়াৰ এটা আটাইতকৈ ডাঙৰ বংশ আছিল। কি বংশ আছিল? টাই বংশ। সেই টাই বংশৰ এটা চাব ব্ৰাঞ্চ হ'ল চান, আৰু এই চান বংশৰ বংশধৰ আছিল স্বৰ্গদেউ চাগুণ চুকাফা। দ্বিতীয়তে তেওঁ ক'ত আছিল? তেওঁ থকা ঠাইডোখৰ নাম আছিল মাওলুং। মাওলুং নামৰ ৰাজ্য, মাওলুং নামৰ ঠাইখনতে বৰ্তমান চীন দেশৰ মাওলুং নামৰ ঠাই স্বৰ্গদেউ চাগুণ চুকাফাৰ জন্ম হৈছিল, আৰু তাতে তেওঁলোকৰ ৰাজধানী আছিল, আৰু সকলো ঠিকে থাকে চলি আছিলে। কিন্তু কি হ'ল, স্বৰ্গদেউ চাগুণ চুকাফাৰ ককায়েকৰ লগত, ককায়েক যেতিয়া ৰজা আছিল মাওলুঙৰ, তেতিয়া স্বৰ্গদেউ চাগুণ চুকাফাৰ মতানৈক্য হ'ল, অৰ্থাৎ কাজিয়া লাগিলে, আৰু তেওঁ সেই কথা দুখ পাই পেলাই মাওলুঙৰ পৰা তেওঁ ৰাজ্য এৰি পেলাই তেওঁৰ লগত দা ডাঙৰীয়া বহুতো পুৰুষ মহিলা হাতী ঘোঁৰা তেনেকে বহুত সম্পদ লৈ পেলাই তেওঁ মাওলুং এৰি পেলাই গুচি আহিলে। আৰু তেওঁ কলৈ যাব একো ঠিক নাছিলে। তেওঁ প্ৰথম তেওঁ ৰাজ্য এৰি পেলাই মনৰ দুখত এৰি গুচি আহিলে। গুচি আহি তেওঁ কিমান চনত আহিলে? চবতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন, তেওঁ কিমান চনত মাওলুং এৰি পেলাই গুচি আহিছিলে? উত্তৰটো হ'ব 1215 চনত। গতিকে আমাক যদি প্ৰশ্ন সোধে যে স্বৰ্গদেউ চাগুণ চুকাফা কিমান চনত ৰাজ্য মাওলুং এৰি পেলাই গুচি আহিছিল, উত্তৰটো হ'ব 1215 চনত। তেওঁ যেতিয়া 1215 চনত মাওলুং এৰি পেলাই গুচি আহিলে, তেওঁ বিভিন্ন ঠাই ইপাৰ সিপাৰ গ'ল, সৰু সৰু ৰাজ্যৰ লগত তেওঁ যুদ্ধ হ'ল, তাত তেওঁ সকলোকে অতি সাহসেৰে তেওঁ দমন কৰিবলৈ সক্ষম হৈছিল। তেনেদৰে তেওঁ ঘূৰি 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 ফুৰি পেলাই কিমান চনত 1228 চনত 1228 চনত আহি পেলাই অসমত উপস্থিত হ'লহি। তেতিয়া অসম বুলি ক'লে অসমৰ ক'ত উপস্থিত হৈছিল? তেতিয়া উত্তৰটো হ'ব বৰ্তমান নামৰূপত। বৰ্তমান নামৰূপত আহি পেলাই তেওঁ আহি পেলাই উপস্থিত হৈছিল। এতিয়া নামৰূপত আহি উপস্থিত যে হৈছিল, তেওঁ পাইছিলে এটা পৰ্বত পাৰ হৈ আহিছিলে। পৰ্বতটোৰ নাম কি? সেই পৰ্বতটোৰ নাম হ'ল পাটকাই। পাটকাই পৰ্বত পাৰ হৈ পেলাই, আৰু পাটকাই অসম আৰু বৰ্তমান অসম আৰু ম্যানমাৰৰ মাজত সীমা নিৰ্ধাৰণ কৰে কিহে? পাটকাই পৰ্বতে। তেওঁ পাটকাই পৰ্বত পাৰ হৈ আহি পেলাই 1228 চনত অসমত উপস্থিত হৈছিলেহি। এতিয়া আমাক পৰীক্ষাৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, তেওঁ যেতিয়া পাটকাই পৰ্বতত কোনটো পাছ পাৰ হৈ পেলাই অসমত পাইছিল? পাছ মানে এইবোৰ যে আমি যে দেখোঁ যে লাডাখত যে বিভিন্ন ধৰণৰ পাছ আছে, সেই বা অৰুণাচলত বমদিলা পাছ আছে, তেনেকৈ পাটকাই পৰ্বতত কোনটো পাছ পাৰ হৈ পেলাই তেওঁ 1228 চনত অসমত আহি উপস্থিত হৈছিল? তাৰ উত্তৰটো হ'ব পাংচু পাছ। এই প্ৰশ্নটো আমাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ। তেওঁ পাঞ্চু পাছ পাৰ হৈ পেলাই অসমত উপস্থিত, অসমৰ নামৰূপত উপস্থিত হৈছিল। তেতিয়া তেওঁ 1228 চনত যে নামৰূপত আহি পেলাই পালে, তেতিয়াতো তেওঁ ৰাজধানী পতা নাছিলে, তেতিয়া তেওঁ বিভিন্ন জেগাত তেওঁ থাকিবৰ বাবে সুবিধাজনক ঠাই বিচাৰি ঘূৰি ফুৰিছিলে। তাৰ ভিতৰত গুৰুত্বপূৰ্ণ ঠাই হ'ল কিপাম হাবুং। আমি কিপামৰ নাম শুনিছোৱেই বিভিন্ন বিহু গানত, হাবুঙৰ নাম শুনিছোঁ আমি বিহু গানত, হাবুং হুঁচৰি দল আছে, ঠিক আছে। তেনেদৰে তেওঁ বিভিন্ন ঠাই যেনেকৈ কিপাম, হাবুং, শিমলুগুৰি আদি ঠাইসমূহ ঘূৰি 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 তেওঁ বহুত বছৰৰ পিছত 1253 চনত তেওঁ চৰাইদেউত ৰাজধানী পাতিছিল। চাওক, তেওঁ 1228 চনত আহি পেলাই অসমত উপস্থিত হৈছিল, কিন্তু তেওঁ ৰাজধানী কিমান চনত পাতিছিল? 1253 চনতহে ৰাজধানী পাতিছিল। এতিয়া আমাক যেতিয়া পৰীক্ষাত প্ৰশ্ন সুধিব যে স্বৰ্গদেউ চাগুণ চুকাফাই কিমান চনত ৰাজধানী পাতিছিল, তেতিয়া উত্তৰটো কিমান হ'ব? 1253 চন। আকৌ যদি সুধে তেওঁ কিমান চনত অসমত আহি উপস্থিত হৈছিল, তেতিয়া উত্তৰটো কিমান হ'ব? 1228 চন। তেওঁ ক'ত ৰাজধানী পাতিছিল মই নিৰিখিলেও সকলোৱে জানো ক'ত পাতিছিল, বৰ্তমান চৰাইদেউ জিলাত, বা তেতিয়াও চৰাইদেউ বুলিও কোৱা হৈছিল, চৰাইদেউ ৰাজধানী পাতিছিলে। এতিয়া আমি জানিবলগীয়া কথা হ'ল, যেতিয়া স্বৰ্গদেউ চাগুণ চুকাফা আহি পেলাই নামৰূপত উপস্থিত হৈছিলেহি, সেই তেতিয়া আমাৰ বৰ্তমান এই চৰাইদেউ নামৰূপ, বৰ্তমান শিৱসাগৰ জিলা, বৰ্তমান শিৱসাগৰৰ চৰাইদেউ জিলা, সেই তাত কোনে ৰাজত্ব কৰি আছিল, তাত কোন আছিল, তাততো কোনোবা আছিল স্বৰ্গদেউ চাগুণ চুকাফা অহাৰ আগতে, হয়। তেতিয়া আমাৰ বৰ্তমান শিৱসাগৰ বা চৰাইদেউ জিলাত দুখন ৰাজ্য আছিলে। তেওঁলোক কি কি ৰাজ্য আছিলে? এখন হ'ল মৰাণ, এখন হ'ল
বৰাহী, মৰাণ আৰু বৰাহী ৰাজ্য আছিলে। যেতিয়া স্বৰ্গদেউ চাওলুং চুকাফা আহি পেলাই পালেহি, তেওঁ মৰাণ আৰু বৰাহীসকলৰ লগত তেওঁ সু সম্পৰ্ক স্থাপন কৰিলে, বৈবাহিক সম্পৰ্ক স্থাপন কৰিলে আৰু তেওঁ লাহে লাহে যিখন বৃহত্তৰ অসম, অসম তেওঁ অসম গঢ়াৰ গঢ়াৰ গোটেই প্ৰচেছটো তেওঁ আৰম্ভ কৰিছিলে আৰু সেই মৰাণ আৰু বৰাহীসকলৰ লগতে বৈবাহিক সম্পৰ্ক স্থাপন কৰি তেওঁ সেই যাত্ৰা আৰম্ভ কৰিছিলে। এতিয়া আমাৰ পৰীক্ষাত এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আহে পৰীক্ষাত কেতিয়াবা, যে তেওঁ সেই সময়ত স্বৰ্গদেউ আহি পোৱাৰ সময়ত মৰাণসকলৰ ৰজা কোন আছিলে, বৰাহীসকলৰ ৰজা কোন আছিলে, আৰু মৰাণসকলৰ ৰজা কোন আছিল বুলি ক'লে আমি উত্তৰটো কম বদন চাহ। এইবাৰ যিটো সদ্য সমাপ্ত আমাৰ এছ আই পৰীক্ষা তাতো এইটো প্ৰশ্ন আহিছে যে স্বৰ্গদেউ চাওলুং চুকাফা আহি পোৱাৰ সময়ত মৰাণসকলৰ ৰজা কোন আছিল, উত্তৰটো হ'ব বদন চাহ। আৰু বৰাহীসকলৰ ৰজা কোন হয়, বৰাহীসকলৰ ৰজা হ'ল, তেওঁৰ নামটো বহুত ইম্পৰ্টেণ্ট, থাকুংথা। অৰ্থাৎ আমি এতিয়াৰ পৰা আমি পাহৰিবলৈ নহ'ব যে মৰাণসকলৰ ৰজা কোন আছিলে আৰু বৰাহীসকলৰ ৰজা কোন আছিলে। এতিয়া স্বৰ্গদেউ চাওলুং চুকাফা যেতিয়া অসমত আহি পেলাই উপস্থিত হৈছিল, পাটকাই পৰ্বত পাৰ হৈছিলে, তেওঁ তেতিয়া অসমখনক, বৰ্তমান অসমখনক বা সেই ঠাইখনক তেওঁ কি বুলি কৈছিলে জানেনে, তেওঁ কি বুলি কৈছিলে, মুং দুং চুংখাম, মুং দুং, মুং দুং চুংখাম। আজিকালি পৰীক্ষাবোৰ প্ৰশ্নসমূহ আজিকালি আমাক পকাই দিব ধৰিছে, বিভিন্ন প্ৰকাৰে সুধিব ধৰিছে, যে পৰীক্ষাত সুধিব পাৰে যে মুং দুং চুংখাম নামৰ শব্দটোৰ অৰ্থ কি, তাত দিব পাৰে। তেতিয়া আমি কি বুলি কম, তেতিয়া কম মানে কান্ট্ৰি ফুল অফ গল্ডেন গাৰ্ডেন, মানে সোণৰ বাগিচাৰে পৰিপূৰ্ণ দেশ। মুং দুং চুংখাম মানে কি, সোণৰ বাগিচাৰে পৰিপূৰ্ণ দেশ। অৰ্থাৎ এতিয়া আমি চাওলুং চুকাফাৰ বিষয়ে পৰীক্ষাৰ আহিবলগীয়া ধৰণৰ যিমানখিনি গুৰুত্বপূৰ্ণ তথ্য আছিলে সেইখিনি বৰ্তমান আপোনালোকৰ আগত মই দাঙি ধৰিলোঁ। ইয়াৰ পিছতে চাওলুং চুকাফাই 1253 চনৰ ৰাজধানী পাতিছিলে, তাৰ পিছতে তেওঁ মৃত্যু হয়। তেওঁ মৃত্যু হোৱাৰ পিছত তেওঁৰ পুত্ৰ চুতেউফা স্বৰ্গদেউ হৈছিল। আৰু আমি যে আহোমসকলৰ যে মন্ত্ৰীসকলৰ কথা আমি শুনিছিলোঁ, যে বৰগোহাঁই, বুঢ়াগোহাঁই, বৰপাত্ৰ গোহাঁই, এতিয়া যি দুটা যে পদ আছিলে, বৰগোহাঁই আৰু বুঢ়াগোহাঁই, সেই বৰগোহাঁই আৰু বুঢ়াগোহাঁই দুইজন ডাঙৰীয়াক স্বৰ্গদেউ চাওলুং চুকাফাই তেওঁৰ লগতে লৈ আহিছিল। কিন্তু বৰপাত্ৰ গোহাঁই নামৰ যিজন বিষয় সেই পদটো পিছত সৃষ্টি কৰা হৈছিল। এতিয়া আজিৰ ভিডিঅ'টো শেষ কৰাৰ আগতে আপোনালোকলৈ মোৰ এটা প্ৰশ্ন থাকিলে, আপোনালোকে পাৰিলে কমেণ্ট বক্সত জনাব, যিটো বৰপাত্ৰ গোহাঁই নামৰ যিটো পদ আছিলে, একদম বহুত গুৰুত্বপূৰ্ণ পদ বৰপাত্ৰ গোহাঁই, সেই বৰপাত্ৰ গোহাঁই নামৰ পদটো কোনজন আহোম স্বৰ্গদেৱে সৃষ্টি কৰিছিলে। আৰু এই প্ৰশ্নটোৰ লগে লগে আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।